ফিনিশ। কাজিৰঙাত এতিয়া প্ৰায়ে বাঘ দেখা পোৱাটো পৰ্যটকৰ বাবে সুলভ হৈ পৰিছে। এইবাৰ আকৌ ব্যতিক্ৰম, সাধাৰণতে ৰজাই প্ৰজালৈ চোঁচা লয়, কিন্তু এইবাৰ প্ৰজাই ৰজালৈ চোঁচা। বনৰজা খেদা মহৰ দৃশ্যটো কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত। টুৰিষ্ট গাইড মনোজ বেলুৱাৰৰ কেমেৰাত বন্দী হৈ এই দৃশ্যই আমোদ দিলে দেশ বিদেশৰ পৰা কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবলৈ অহা পৰ্যটকক। Finish. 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 Finish.